নমস্কাৰ। দিনটো বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ সৈতে ষ্টুডেণ্ট মই অপূৰ্ব আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আমাৰ ইউটিউব চেনেল জুনাক ষ্টাডি ইনফো। আৰু বন্ধুসকল, এনেধৰণৰ বিভিন্ন বা পুথি পাই থাকিলে আপোনালোকে আমাৰ চেনেলৰ সৈতে সংযোগ হ'বলৈ ছাবস্ক্ৰাইব বুটামটো প্ৰেছ কৰিব আৰু লগতে কাষত থকা বেল আইকনটো বজাই ৰাখিব যাতে আমাৰ নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সকলোতকৈ আগত যায়। আৰু বন্ধুসকল, এতিয়া দিবলৈ লৈছোঁ পুৱাৰ প্ৰথমটো খবৰ। আজি পুৱাৰ প্ৰথমটো খবৰ হ'ল, অহা 1 ছেপ্টেম্বৰৰ পৰা গুৱাহাটী বিশ্ববিদ্যালয়ৰ পাঠদান প্ৰক্ৰিয়া আৰম্ভ কৰাৰ বাবে সাজু হৈছে বিশ্ববিদ্যালয়খন। শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশমৰ্মে অহা মাহৰ পৰা শিক্ষানুষ্ঠান আৰম্ভ কৰিবলৈ প্ৰয়াস কৰিছে বিশ্ববিদ্যালয়ে। কৰোনা ভাইৰাছৰ আতংকৰ বাবে বন্ধ হৈ থকা গুৱাহাটী বিশ্ববিদ্যালয় আৰু ইয়াৰ অন্তৰ্গত কলেজসমূহৰ শিক্ষা প্ৰদানৰ ব্যৱস্থা পুনৰ আৰম্ভ কৰাৰ বাবে প্ৰস্তুতি চলাইছে গুৱাহাটী বিশ্ববিদ্যালয়ে। অহা 1 ছেপ্টেম্বৰৰ পৰা বিশ্ববিদ্যালয়খনৰ পাঠদান প্ৰক্ৰিয়া আৰম্ভ কৰাৰ বাবে সাজু হৈছে। ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক ভৱিষ্যতলৈ লক্ষ্য কৰি বিশ্ববিদ্যালয়খন লৈছে এই সিদ্ধান্ত। গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ প্ৰতাপ জ্যোতি সন্দিকৈ এই কথা প্ৰকাশ কৰিছে আৰু বিশ্ববিদ্যালয়ৰ চতুৰ্থ খামাসিকৰ পৰীক্ষা অনুষ্ঠিত কৰিবলৈ সাজু হৈছে আৰু সহজ পদ্ধতিৰে অনুষ্ঠিত কৰা হ'ব এই পৰীক্ষা। লগতে ৰাজ্য চৰকাৰৰ স্বাস্থ্য বিভাগৰ সকলো নীতি নিৰ্দেশনা মানি ক্লাছ আৰু হোষ্টেলসমূহ সাজু কৰিছে। গুৱাহাটী বিশ্ববিদ্যালয়ৰ অন্তৰ্ভুক্ত 350খন কলেজকো সাজু হ'বলৈ উপাচাৰ্যগৰাকীয়ে আহ্বান জনাইছে। ভাইৰাছৰ ভয়াৱহতাৰ মাজতো যাতে শিক্ষাৰ্থীসকলৰ সকলো শৈক্ষিক ভৱিষ্যতৰ ক্ষতি নহয় তাৰ বাবে গুৰুত্ব দিছে বিশ্ববিদ্যালয়খনে। ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ বাবে আহিছে ভাল খবৰ। কোনো নথি পত্ৰ জমা নিদিয়াকৈ আপুনি লাভ কৰিব পাৰে 10,000 টকাৰ ঋণ। চৰকাৰে শেহতীয়াকৈ আৰম্ভ কৰিছে এটা নতুন স্কিম আৰু এই স্কিমৰো সুবিধা লাভ কৰিব পাৰিব কেৱল ফুটপাথৰ ব্যৱসায়ীসকলৰ লগতে আন ক্ষুদ্ৰ ব্যৱসায়ীসকলে। উল্লেখ্য যে প্ৰধানমন্ত্ৰী স্বনিধি স্কিমৰ যোগেদি এই ঋণ প্ৰদান কৰা হৈছে আৰু 12টা মাহত কিস্তি কিস্তিকৈ এই ধন উভতাই দিব লাগিব। লকডাউনৰ সময়ছোৱাত বন্ধ হৈ পৰা ব্যৱসায় আৰম্ভ কৰিব পৰাকৈ ক্ষুদ্ৰ ব্যৱসায়ীসকলক কিছু সকাহ প্ৰদানৰ উদ্দেশ্যে এই আঁচনিৰ কথা ঘোষণা কৰিছিল কিছুদিন পূৰ্বে। পুনৰ বাতৰি শিৰোনামত জুবিন গাৰ্গ, এবাৰ কৃষি বিভাগৰ ব্ৰেণ্ড এম্বেচাডৰ হ'ব জুবিন। কৃষি পশুপালন বিভাগৰ ব্ৰেণ্ড এম্বেচাডৰ হোৱাৰ পথত জনপ্ৰিয় শিল্পী জুবিন গাৰ্গ। জুবিন গাৰ্গক ৰাজ্যৰ কৃষি বিভাগে ব্ৰেণ্ড এম্বেচাডৰ হোৱাৰ বাবে আগবঢ়াইছে প্ৰস্তাৱ। জনপ্ৰিয় শিল্পীগৰাকীয়ে এই প্ৰস্তাৱক সন্মতি প্ৰদান কৰিছে আৰু মুখ্যমন্ত্ৰী হ'বলগীয়া আলোচনাৰ অন্তত এই বিষয়ে চূড়ান্ত সিদ্ধান্ত উপনীত হ'ব কৃষি বিভাগ। কৰোনা মহামাৰীৰ বাবে বহিৰাজ্য আবদ্ধ হৈ থকা লাখ লাখ যুৱক যুৱতী কিদৰে আত্মনিৰ্ভৰশীল কৰিব পাৰি সেই কথা চিন্তা চৰ্চা কৰি কৃষি বিভাগে লৈছে এই সিদ্ধান্ত। ইফালে জুবিন গাৰ্গৰ বৃন্দাবন ছুপাৰ হাৰ্ব নামৰ এখন কৃষি বৈপ্লৱিক আঁচনি হাতত লৈছে। শনিবাৰে কৃষিমন্ত্ৰী অতুল বৰাৰ বাকগৃহত এই সম্পৰ্কে আলোচনাত মিলিত হয় জুবিন গাৰ্গ। কৃষিৰ ক্ষেত্ৰত বিপ্লৱ সূচনা কৰাৰ আশাৰে জুবিন গাৰ্গে কয় যে ইয়াৰ দ্বাৰা অসমত এক নতুন কৃষি আৰু অৰ্থনৈতিক বিপ্লৱৰ সূচনা হ'ব আৰু আমি গোটেই জাতিক লৈ এই পৰিকল্পনা কৰিছোঁ। কৰোনাৰ পিছত যুৱক যুৱতীসকলৰ আত্মনিৰ্ভৰশীল হ'ব বিচাৰিছে, সকলো যুৱক যুৱতীৰ সহায় কৰিব লাগিব আৰু ইয়াৰ পৰা কৃষি বিপ্লৱ সূচনা হ'ব। এছনেল লৈ আহিছে নতুন পৰ্টেল যাৰ জৰিয়তে দেশৰ প্ৰতিটো প্ৰান্তত পাব হাই স্পীড ইণ্টাৰনেট। দেশৰ প্ৰতিটো প্ৰান্তত সংযোগ কৰা হ'ব ফাইবাৰ ইণ্টাৰনেট কানেকশ্যন। BSNLয়ে বুক মাই ফাইবাৰ নামৰ পৰ্টেল এটা মুকলি কৰিছে আৰু BSNLয়ে এই সেৱা দেশৰ সকলো টেলিকম চাৰ্কলৰ আগত দাঙি ধৰিছে আৰু ইয়াৰ দ্বাৰা ফাইবাৰ ইণ্টাৰনেট দেশৰ ভিতৰুৱা এলেকাসমূহতো সৰ্বসাধাৰণ ৰাইজেও লাভ কৰিব। বুক মাই ফাইবাৰ পৰ্টেলটোত এই সেৱা উপভোগ কৰিব পৰা সকলে নিজৰ নাম ঠিকনা আদি দাখিল কৰি নিজৰ প্ৰয়োজন হিচাপত প্লেন ক্ৰয় কৰিব পাৰিব আৰু এই পৰ্টেলৰ আটাইতকৈ বেছি দামী প্লানটো হৈছে 16,999 টকা আৰু এই প্লান ক্ৰয় কৰা জনে 100 MBকৈ প্ৰতি ছেকেণ্ডত হিচাপত প্ৰতিদিনে 170 GBকৈ ইণ্টাৰনেট লাভ কৰিব আৰু ডাটা শেষৰ পাছত 10 MBPS হিচাপত লাভ কৰিব ইণ্টাৰনেট সেৱা। ইফালে ৱৰ্ক এট হোম প্লান অনুসৰি ব্যৱসায়ীসকলে বিনামূলীয়াকৈ 10 MB প্ৰতি ছেকেণ্ডত প্ৰতিদিনে 5 GBকৈ ইণ্টাৰনেট লাভ কৰিব আৰু এই 5 GB ডাটা শেষ হোৱাৰ পাছত 1 MBPSত হিচাপত লাভ কৰিব ইণ্টাৰনেট সেৱা। আহিছে ভাল খবৰ, বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ পঞ্জীয়ক আৰু শিলচৰ বিশ্ববিদ্যালয়ৰ উপাচাৰ্যলৈ আহিছে কৃতিত্বৰ বঁটা। বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ প্ৰাক্তন পঞ্জীয়ক ডক্টৰ প্ৰহ্লাদ স্বৰূপ বসুমতাৰী আৰু শিলচৰস্থিত অসম বিশ্ববিদ্যালয়ৰ উপাচাৰ্য প্ৰফেচৰ দিলীপ চন্দ্ৰ নাথে নিজৰ উদ্ভাৱনীমূলক কাৰ্যৰ বাবে সৰ্বভাৰতীয় বঁটাৰে বিভূষিত হ'বলৈ সক্ষম হৈছে। অল ইণ্ডিয়া এডুকেশ্যনেল কনচালটেণ্ট এণ্ড কাউন্সিল এছ'চিয়েশ্যনৰ উপৰোক্ত শিক্ষাবিদ দুয়োগৰাকীকে তেওঁলোকৰ কৰ্মস্থলীত দেখুওৱা সৰ্বশ্ৰেষ্ঠ বিচক্ষণতা আৰু নেতৃত্বতামূলক গুণৰ বাবে সৰ্বভাৰতীয় পৰ্যায়ৰ গোল্ডেন এম এৱাৰ্ডেৰে সন্মানিত কৰিছে। ইয়াৰে প্ৰহ্লাদ বসুমতাৰীয়ে মোষ্ট ইনোভেটিভ ৰেজিষ্টাৰ এৱাৰ্ড আৰু প্ৰফেচৰ দিলীপ চন্দ্ৰ নাথে মোষ্ট ইনোভেটিভ ভাইচ চেঞ্চেলৰ বঁটা লাভ কৰি ৰাজ্যখনত সুনাম কঢ়িয়াই আনিছে।
উল্লেখ্য যে বিটিআইডি বাক্সা জেলার বাসিন্দা তথা বর্তমান বড়োল্যান্ড বিশ্ববিদ্যালয়ের কর্মরত ডক্টর বহলাট বসুমতারায় নিজের উদ্ভাবনীমূলক চিন্তার ইতিমধ্যে বড়োল্যান্ড বিশ্ববিদ্যালয়ের শৈক্ষিক ক্ষেত্রে ব্যাপক পরিবর্তন আনিবলৈ সক্ষম হয়েছে। ক্রিকেট অনুরাগীসকলের আহিছে ভাল খবর। অহা বছর ভারতত অনুষ্ঠিত হব টি-20 বিশ্বকাপ, অর্থাৎ 2021 বর্ষত পূর্বর নির্ধারিত সময়মতে অনুষ্ঠিত হব ক্রিকেটের এই মহারণ। আইসিসিয়ে এই কথা সদরি করলে। এক প্রেস বিজ্ঞপ্তি যোগে আইসিসিয়ে জানিবলে দিয়া মতে করোনা ভাইরাসের বাবে স্থগিত হওয়া 2020 বর্ষর টি-20 বিশ্বকাপন এটা 2022 সনত অস্ট্রেলিয়াত অনুষ্ঠিত হব। আর ভারতের টি-20 বিশ্বকাপের 2021 পূর্ব নির্ধারিত কার্যসূচী মতে অনুষ্ঠিত হব। উল্লেখ্য যে 2021 সনত নিউজিল্যান্ডে অনুষ্ঠিত হবলগা মহিলা বিশ্বকাপ ক্রিকেট করোনা ভাইরাসের বাবে 2022 সনের মার্চলে স্থগিত করা হয়েছিল।